নমস্কাৰ আমি ইয়াৰ আগৰ ভিডিঅ'টোত পাঠ্যক্ৰম কি বা পাঠ্যক্ৰম কি নীতিৰ ওপৰত ভিত্তি কৰি গঠন কৰিব লাগে সেই বিষয়ে আলোচনা কৰিছিলোঁ আহক এতিয়া আমি পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ বিভিন্ন উদ্দেশ্যসমূহৰ বিষয়ে আলোচনা কৰোঁ আমি পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ উদ্দেশ্যৰ বিষয়ে আলোচনা কৰিব যাওঁতে প্ৰথমেই ক'ব লাগিব যে এই পূৰ্ব বাল্যকাল পাঠ্যক্ৰমে আমাৰ শিশুসকলক এনেকুৱা এক পৰিৱেশ দিব লাগিব যাৰ দ্বাৰা তেওঁলোকৰ অন্তৰ্নিহিত ক্ষমতাসমূহৰ বিকাশ হ'ব পাৰে আমি এনেকুৱা পৰিৱেশ দিব লাগিব যি শিশুৰ ৰুচি ইচ্ছা অনিচ্ছাৰ ওপৰত গঠিত হয় কাৰণ শিশুসকলক আমি বলপূৰ্বকভাৱে একো কৰিব নোৱাৰোঁ তেওঁলোক সাধাৰণতে মুক্ত চিন্তাধাৰাৰ হয় তেওঁলোকক আমি এক ঠেক গণ্ডিৰ ভিতৰত কিন্তু কেতিয়াও আৱদ্ধ কৰি ৰাখিব নালাগে গতিকে আমি প্ৰথমেই ক'ব লাগিব যে আমি শিশুসকলক এক এনেকুৱা ধৰণৰ পৰিৱেশ দিব লাগিব য'ত তেওঁলোকে নিজৰ প্ৰতিভাসমূহৰ সম্পূৰ্ণ বিকাশ সাধন কৰিব পাৰে দ্বিতীয়তে আমি ক'ব লাগিব যে শিশুসকলক এই বয়সতেই আমি আনুষ্ঠানিক শিক্ষাৰ বাবে উপযুক্তভাৱে গঢ় দি তুলিব লাগিব আনুষ্ঠানিক শিক্ষা বুলি কোৱাৰ লগে লগে বহুত ধৰণৰ কথা আহি যায় যেনেকৈ পৰীক্ষা ব্যৱস্থা বা তেওঁলোকৰ মূল্যায়ন হ'ব জ্ঞানৰ এই আনুষ্ঠানিক শিক্ষা আৰম্ভ কৰাৰ আগতে শিশুসকলে কিন্তু বহুতখিনি জ্ঞান আহৰণ কৰি লোৱাটো দৰকাৰ যিখিনি হয়তো তেওঁলোকে ঘৰৰ পৰিৱেশত আহৰণ কৰিব নোৱাৰিবও পাৰে আমাৰ এই পাঠ্যক্ৰমৰ আন এটা উদ্দেশ্য হৈছে যে শিশুসকলক আমি আনুষ্ঠানিক শিক্ষাৰ বাবে উপযুক্তভাৱে গঢ় দি তুলিব লাগিব আমি আগতেও কৈছোঁ ভাষা এক এনেকুৱা মাধ্যম যাৰ দ্বাৰা মানুহে নিজৰ অনুভূতিসমূহৰ বা নিজৰ ইচ্ছাসমূহৰ প্ৰকাশ কৰিব পাৰে ভাষা এক এনেকুৱা মাধ্যম যাৰ দ্বাৰা শিক্ষা সম্ভৱ এই ভাষা শাব্দিকো হ'ব পাৰে যাৰ দ্বাৰা শিক্ষা সম্ভৱ গতিকে আমাৰ পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ আন এটা মুখ্য উদ্দেশ্য হৈছে ভাষাৰ বিকাশ এইখিনি সময়তে যদি শিশুসকলৰ ভাষাৰ বিকাশ আমি কৰিব পাৰোঁ তেওঁলোকৰ কিন্তু ভৱিষ্যত জীৱনত এই বিকাশে তেওঁলোকৰ উন্নতিত বহুতখিনি সহায় কৰে পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ আন এটা উদ্দেশ্য হৈছে শিশুৰ মনত সৌন্দৰ্যৰ প্ৰতি এক ভাৱধাৰা গঢ়ি তোলা কিন্তু সৌন্দৰ্য মানে এইটো নহয় যে আমি প্ৰত্যেকটো ধুনীয়া বস্তুকেই ভাল বুলি ক'ম বা প্ৰত্যেকটো ধুনীয়া বস্তুৱেই ভাল সৌন্দৰ্যৰ প্ৰতি যিটো আমাৰ ধাৰণা সেইটো বেলেগ ধৰণৰ প্ৰত্যেকটো বস্তুৰে সৌন্দৰ্য আছে বা প্ৰত্যেকটো বস্তুৰে কিছুমান ভাল গুণাগুণ আছে আৰু আমি শিশুসকলক এইটো বয়সতে শিকাব লাগিব যে আমি প্ৰত্যেকটো বস্তুৰ পৰা প্ৰত্যেকটো বিষয়ৰ পৰা প্ৰত্যেকজন ব্যক্তিৰ পৰা কেনেদৰে ভাল গুণসমূহ আহৰণ কৰিব পাৰোঁ আমি আটাইয়ে জানো যে শিক্ষাৰ এক সামাজিক দিশ আছে বা মানুহ সমাজ নহ'লে চলিব নোৱাৰে গতিকে পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ আন এটা বৈশিষ্ট্য হৈছে শিশুসকলৰ মাজৰ যিটো সামাজিক ভাৱধাৰা সেই ভাৱধাৰাৰ বিকাশ কৰা আমি শিশুসকলক এইটো বয়সতেই শিকাব লাগিব যে প্ৰত্যেকজন মানুহেই বিভিন্ন প্ৰত্যেকজন মানুহৰেই ইচ্ছা ৰুচি বা বিশ্বাস বেলেগ বেলেগ ধৰণৰ হ'ব পাৰে আমি প্ৰত্যেক মানুহৰ বিশ্বাসক সন্মান জনাব লাগিব বা প্ৰত্যেক মানুহকেই আমি সন্মান জনাব লাগিব এইখিনিয়ে ভাল সময় শিশুসকলৰ মাজত সামাজিক ভাৱধাৰাৰ বিকাশ কৰা কাৰণ সমাজত আমি আটাইলৈ লগত মিলি থাকিব লাগিব আমি মানুহক সহযোগ কৰিব লাগিব আমি মানুহক সন্মান কৰিব লাগিব আমাৰ পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ আন এটা উদ্দেশ্য হৈছে শিশুসকলৰ মাজত সামাজিক ভাৱধাৰাৰ বিকাশ কৰা পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ আন এটা উদ্দেশ্য হৈছে আমাৰ জীৱন ধাৰণৰ বাবে যিখিনি নিম্নতম কৌশল বা আমাৰ ভাল অভ্যাসসমূহ গঠন কৰা এইখিনিয়ে উপযুক্ত সময় য'ত আমি বিভিন্ন অভ্যাসসমূহ গঠন কৰি ল'ব পাৰোঁ কাৰণ বয়স হোৱাৰ লগে লগে আমাৰ ইতিমধ্যে গঠিত হোৱা অভ্যাসসমূহ কিন্তু পৰিৱৰ্তন কৰিব টান হৈ পৰে এই এইখিনিয়ে সময় য'ত আমি ভাল ভাল গুণসমূহ শিশুসকলৰ মাজত বিকাশ কৰিব পাৰোঁ যেনেকৈ ৰাতিপুৱা সোনকালে উঠা বা ভাল কিতাপ পঢ়া বা প্ৰাৰ্থনা কৰা এই অভ্যাসসমূহ আমি কিন্তু সৰুতেই গঢ় দি ল'ব পাৰোঁ এইখিনিয়ে হ'ল আমাৰ পূৰ্ব বাল্যকাল পাঠ্যক্ৰমৰ মুখ্য উদ্দেশ্যসমূহ আৰু শিশুসকলক যেতিয়া আমি শিক্ষা প্ৰদান কৰোঁ এই উদ্দেশ্যসমূহ আগত ৰাখিয়েই আমি শিক্ষা প্ৰদান কৰিব লাগিব